তেওঁই এখন ঘৰৰ মানে মূল মানে সেই আছিলে, যিহেতু তেওঁই নোহোৱা হৈ গ'ল আৰু মোৰতো বিবাহ হ'ব আজি 7 মাহ হৈ গ'ল। এতিয়াতো মই মোৰ মা দেউতা আছে আৰু মোৰ গোটেই জীৱনটো পৰি আছে, কাৰণ মই কি কৰি চলাম? মোৰ বিয়া হোৱা মাত্ৰ 7 মাহ হৈছিল, মোৰ গোটেই জীৱনটো পৰি আছে, মোক সংস্থাপন দিয়ক। মুখ্যমন্ত্ৰীলৈ প্ৰাৰ্থনা। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত মৃত্যু হোৱা গৃহৰক্ষী জোৱান ধনমণি ডেকাৰ পত্নীৰ। মুখ্যমন্ত্ৰী মহোদয়, মই এইটোৱে মানে অনুৰোধ কৰোঁ যে তেওঁ যাতে মই মানে তেওঁই এখন ঘৰৰ মানে মূল মানে সেই আছিলে, যিহেতু তেওঁই নোহোৱা হৈ গ'ল আৰু মোৰতো বিবাহ হ'ব আজি 7 মাহ হৈ গ'ল। এতিয়াতো মই মোৰ মা দেউতা আছে আৰু মোৰ গোটেই জীৱনটো পৰি আছে, কাৰণ মই কি কৰি চলাম? কাৰণ মোৰ মা দেউতাক চাব লাগিব, সেইটো কাৰণে তেওঁৰ ওচৰত মই সেইটোৱে প্ৰাৰ্থনা জনাওঁ যে এইটো মোৰ যাতে জীৱনটো পিছৰখিনি যাতে মই ভালকৈ চলাই নিব পাৰোঁ, সেইটো মানে অনুৰোধ যাতে মোৰ পাৰ্মানেণ্ট যে যিকোনো পোষ্টতে নহওক তেওঁক মোক কিবা এটা মোৰ সংস্থাপন দিয়া আৰু তেওঁৰ ওচৰত, সেইটোৱে মোৰ অনুৰোধ আৰু। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত দায়িত্ব পালন কৰি থাকোঁতেই বাঘৰ আক্ৰমণত মৃত্যু হৈছিল চিপাজাৰ টিপিল নিকটৱৰ্তী হাতীমাৰা গাঁৱৰ গৃহৰক্ষী জোৱান ধনমণি ডেকাৰ। ধনমণি ডেকাৰ পিতৃ মাতৃ পত্নী ভাতৃ আছে যদিও ধনমণি আছিল ঘৰখনৰ উপাৰ্জনৰ উৎস। ধনমণি অবিহনে এতিয়া পৰিয়ালটোলৈ নামি আহিছে অথন্তৰ। ঘৰখন চলাবলৈ অসুবিধা হোৱাত এইদৰে ধনমণিৰ পত্নীয়ে মুখ্যমন্ত্ৰীলৈ জনালে প্ৰাৰ্থনা। পিতৃৰো একে আহ্বান চৰকাৰলৈ। মোৰ ল'ৰাটো ঢুকাই গৈছে, মোৰ তাত ক'বলৈ একো নাই, কিন্তু এই বোৱাৰীটো যাতে ভৱিষ্যতে চলিব পাৰে, চলিব পৰাকৈ এটা সংস্থাপন এটা দিলে মই বেছি আনন্দিত হ'ম। 28 আগষ্টত সতীৰ্থৰ সৈতে ৰাষ্ট্ৰীয় উদ্যানত টহল দি থকাৰ সময়তে ঢেকীয়াপতীয়া বাঘে চোঁচৰাই নিছিল গৃহৰক্ষী জোৱান ধনমণি ডেকাক। নিশা উদ্ধাৰ হৈছিল মৃতদেহ। ইয়াৰ পিছতে দৰং জিলা প্ৰশাসনৰ ফালৰ পৰা 2 লাখ আৰু বন বিভাগৰ ফালৰ পৰা 3 লাখ টকা সাহাৰ্য আগবঢ়াইছে পৰিয়ালটোক। কিন্তু পৰিয়ালটোৰ ভৱিষ্যতৰ বাবে সেই ধন পৰ্যাপ্ত নহয়, সেইবাবে সংস্থাপন বিচাৰি চৰকাৰক কাকুতি কৰিছে পৰিয়ালটোৱে। চিপাঝাৰৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট।